পৃথিৱীৰ পৰিসীমাৰ মোৰ অলপো জ্ঞান নাই। পৃথিৱীৰ পৰিসীমাৰ মোৰ অলপো জ্ঞান নাই। উচ্চ উচ্চ অট্টালিকাৰ তলত মোৰ সপোনবোৰে বাগৰ সলায়। উচ্চ উচ্চ অট্টালিকাৰ তলত মোৰ সপোনবোৰে বাগৰ সলায়। ৰাস্তাত ভৰি মেলি অভাৰব্ৰিজত বহি থকা কল্পনাৰ পৃথিৱীখনৰ মই এজন দৰ্শক। দিনৰ সূৰ্যৰ পোহৰতো এটা বাল্ব জ্বলাই নিজৰ চোতালখন পোহৰাব বিচৰা মই এজন ভণ্ড কবি। মই ইতিহাস ৰচিব নিবিচাৰোঁ জীৱন যুদ্ধত। মোৰ মৰণ প্ৰাণে আনি দিয়া বিফলতাক স্বীকাৰ কৰি জন্ম জন্মান্তৰ শুভেচ্ছাৰে সোঁৱৰণি হওক মোৰ নিষ্ঠুৰ সময়। কেতিয়াবা ভাত পুৰাই খাবলৈ নোপোৱাৰ দুখত আত্মঘাতী হ'ম বুলি কোৱা মই এজন অভিভাৱকৰ সন্তান। জীৱন বাটত লগ পোৱা ধুমুহাৰ পৰিধি দেখি দুখৰ চকুৰ পতাত বিৰিঙে দুখৰ কৰুণ ছবি। বিফলতা মোৰ ছাঁটোৰ লগতেই ঘূৰি ফুৰে। বিফলতা মোৰ ছাঁটোৰ লগতেই ঘূৰি ফুৰে। আকৃতিহে মাথো সলাই বেলিৰ পোহৰত। বহু অৰণ্য মোৰ চিনাকি। ফুটপাথো মোৰ বাবে ধূলিৰ ফুল বচা এখন দলিচা। য'ত জিৰাই ষ্ট্ৰীট লাইটৰ পোহৰত চাওঁ মই মোৰ ভৱিষ্যতৰ ন পৃষ্ঠা। মোৰ দুখত দুখী হোৱা মানুহৰ সংখ্যা একেবাৰেই সীমিত। নাই কোনো পথ প্ৰদৰ্শক। জীৱনৰ নক্সাবিহীন নগৰখনত যেতিয়া নিজকে হেৰুৱাই পেলাওঁ, মা তোমাৰ ছবিখনি মনলৈ আহে মোৰ। পুনৰ এবাৰলৈ মই তোমাৰ ওচৰত হৰুৱা আৰু ভাগৰুৱা। তোমাৰ কোলাত মূৰ থলেই মই পুনৰ এবাৰ জনম পাওঁ তোমাৰ গৰ্ভত। আকৌ এদিন উৰিব মোৰ সাঁতুৰঙী চিলাখন নীল আকাশত। ধন্যবাদ।